পথ নির্মাণত খেলিমেলি, তিনিচুকীয়াত গড় কাপ্তানী কাৰ্যালয় ঘেৰাও। পথ নির্মাণৰ খেলিমেলিক লৈ তিনিচুকীয়াৰ গড় কাপ্তানী বিভাগৰ কাৰ্যালয় ঘেৰাও কৰি উত্তাল প্ৰতিবাদ কৰে সুঞ্জান যুৱ সংঘ, উদয়ন যুৱ সংঘ আৰু জেঙনি যুৱ সংঘৰ লগতে স্থানীয় ৰাইজে। ডিপাৰ্টমেণ্টে ভুল কৰা, ইমান দূৰৰ পৰা এই ৰাইজ আহি মেলি আজি ইয়াত উপস্থিত হোৱা মূল কাৰণ আপোনালোকৰ ডিপাৰ্টমেণ্টে ভুল কৰিছে। এই ভুলটো আমি কোনো পৰ্যায়ে আমি মানি ল'ব নোৱাৰোঁ। এই ভুলটো আপোনালোকে সঠিক স্থানত নিৰ্মাণ কৰিব লাগিব আৰু গোহাগুৰি ৰাইজে যিমানে দাবী কৰক, যিয়ে নকৰক, সিহঁতৰ ৰাস্তাটো যি ধৰণে দিয়ে সেই ব্যৱস্থাটো আপোনালোকে কৰক, আমাৰ ৰাস্তাটো কিন্তু আমাক লাগিব। সংযোগী পথটো নিৰ্মাণ কৰিবলৈ আধাৰশিলা স্থাপন কৰাৰ বাবে এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। প্ৰতিবাদকাৰীসকলে অভিযোগ কৰিছে যে শদিয়া সমষ্টিৰ বিধায়ক বলিন চেতিয়াৰ পৃষ্ঠপোষকতাত ৰাজনৈতিক লাভালাভৰ বাবে এই কাম কৰিছে। প্ৰতিবাদকাৰীসকলে উক্ত পথটো অতি সোনকালে তদন্ত আৰু সঠিক স্থানত নিৰ্মাণ কৰাৰ দাবীত গড় কাপ্তানী বিভাগৰ মুখ্য অভিযন্তালৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰে। আমাৰ কাকাও পথাৰ উন্নয়নখণ্ডৰ অন্তৰ্গত 52 ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা জেঙুৰি সংযোগী পথটো 2017 চনতে অনুমোদিত হৈছিল PMGSY আঁচনিৰ অধীনত। কিন্তু সেই আঁচনিৰ অধীনত অনুমোদিত হৈছিল যদিও যে আমাৰ শদিয়া সমষ্টিৰ বিধায়ক বলিন চেতিয়াই সেই ৰাস্তাটো উক্ত স্থানৰ পৰিৱৰ্তে 52 ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা আপোনাৰ বমচে নগাঁওলৈকে মেৰামতি কৰিবলৈ অলৰেডি উপৰ্যন কৰিছিল। সেইটো 5/3/2019 চনত, মানে 5 মাৰ্চত। এতিয়া কথা হ'ল, প্ৰকৃততে এই ৰাস্তাটো আপোনালোকে যদি মেপ ছাৰ্ভে কৰে তেনেহ'লে যে 52 ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা জেঙুনিলৈকে আপোনালোকে আমাৰ খুঞ্জান হৈ খুঞ্জান চান্দপুৰ জেঙুনি হৈ আপুনি সেই ৰাস্তাটো দেখিবলৈ পাব। এতিয়া তেওঁলোকে যে বলেন চেতিয়াৰ দাবীৰ ধমকিতে হ'ব বুলি আমি ভাবিছোঁ, যে দাবী ধমকিত তেওঁলোকে সেই ৰাস্তাটোৰ পৰিৱৰ্তে এই ৰাস্তাটোৰ মানে কি গোহাঁগুৰিৰ পৰা বনচাইলৈকে তেওঁলোকে বনাবলৈ ধৰিছে। আৰু এই কথাটো আমি ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অলৰেডি জনাইছোঁ, আমাৰ DC মহোদয়ক জনাইছোঁ আৰু আমাৰ ভাস্কৰ শৰ্মা বিধায়ক, মানে মাগেৰিটা বিধায়ক ভাস্কৰ শৰ্মাক আমি কথাটো জনাইছোঁ, তাৰপিছত বলিন চেতিয়াক আমি কথাটো জনাইছোঁ। আৰু এই জনোৱাৰ স্বত্তে পিছত আমাৰ যিটো ৰাস্তা বনাইছিলে সেই ৰাস্তাটো স্থগিত হৈছে, কাম কৰা নাই মানে তেওঁলোকে। তাৰপিছতে যে আমাক সেই ৰাস্তাটোৰ আলোচনা কৰিব কাৰণে বলিন চেতিয়া আমাক মাতিছিলে। আৰু বলিন চেতিয়া যিদিনা আমাক মাতিছিলে সিহঁতৰ ঘৰলৈ আমি 13-14 তাৰিখ এনেকুৱাত আহিছোঁ। আৰু ইয়াৰ পৰা আমাৰ অভিযন্তা দেৱো গৈছে। যোৱাৰ পিছত তেওঁলোকে আমাৰ সেই ৰাস্তাটো নহয় বুলি ক্লাৰিফিকেশ্যন কৰিব পৰা নাই আৰু সিহঁতৰ সেই ৰাস্তাটো হয় বুলিও ক্লাৰিফিকেশ্যন কৰিব পৰা নাই। তথাপিও যে পিছত তেওঁলোকে আমাক বিভিন্ন ধৰণৰ দিছে, পৰিস্থিতি দিছে, এনেকুৱাকৈ কৰিম তেনেকুৱা কৰিম, কিন্তু আমি তাৰ আশ্বস্ত হ'ব নোৱাৰোঁ। এতিয়া 2017 চনত অনুমোদিত হোৱা ৰাস্তাটো 2019 চনত বনাব লৈছে তেওঁলোকে। এতিয়া ইমান বছৰ পাৰ হৈ গ'ল, তাৰপৰা সেই ৰাস্তাটো নিৰ্দিষ্ট স্থানতকৈ অন্য এটা স্থানত তেওঁলোকে বনাবলৈ ধৰিছে। গতিকে আমি তাত মান্তি নহয়, আমাৰ গোটেই তাৰ অঞ্চলৰ যিখিনি প্ৰকৃততে ৰাস্তাটোৰ উপভোক্তা সেই গোটেইখিনি আমি ইয়ালৈ আহিছোঁ। 30 অক্টোবৰ তাৰিখত তেওঁলোকে ইয়াৰ পৰা, এই অফিচৰ পৰা মানুহ পঠাইছিলে আমাৰ তাত ছাৰ্ভে কৰিবৰ কাৰণে। আৰু ছাৰ্ভে কৰিলে, ছাৰ্ভে কৰাৰ পিছত সন্ধিয়ালৈ যে ইঞ্জিনিয়াৰক ফোন কৰি তেওঁ ধমকি দিছে যে ৰাস্তাটো তাত বনাব নোৱাৰে। এতিয়া কথা হ'ল, PWD বিভাগটো বলেন চেতিয়াৰ পৈতৃক সম্পত্তি নহয়, গতিকে আমাক আমাৰ নিৰ্দিষ্ট স্থানত আমাক সেই ৰাস্তাটো লাগিব। আৰু আমি ইতিমধ্যে সকলোলৈ আমি জনাইছোঁ যদিও এতিয়ালৈ কোনো সুদূৰত্ব আমি তালৈ পোৱা পাবলৈ সক্ষম হোৱা নাই। আৰু যদিহে নিদিয়ে আমি তেনেহ'লে আৰু পিছত আমি কি কৰিব পাৰোঁ আমি সেইটো আমি এতিয়া ক'ব নোৱাৰোঁ। আমি বিভিন্ন ধৰণৰ কাৰ্যসূচী ল'ম, মুঠতে নিৰ্দিষ্ট স্থানত যিটো স্থানত ৰাস্তাটো হ'ব লাগে সেই ৰাস্তাৰ স্থানতে আমাৰ। তিনিচুকীয়াৰ পৰা বিবেক বৰা, অসম টুডে।